হাই ফ্ৰেণ্ডছ, ৱেলকাম টু এডভাইজ অসম ইউটিউব চেনেল। তো আজিৰ এইটো ভিডিঅ'ত আপোনালোকৰ লগত আলোচনা কৰিব বিচাৰিছোঁ যে আপোনালোকে আপোনালোকৰ ভোটাৰ আইডিখন ভেৰিফিকেশ্যন কৰাইছিল, ভেৰিফিকেশ্যন কৰাৰ পিছত বিয়লৰ ওচৰত আহিছে এখন চেকলিষ্ট, এই চেকলিষ্টখনত আপোনালোকে কি কৰিব পাৰে আৰু কি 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 বস্তু আপোনালোকে শুদ্ধ কৰি দিব পাৰিব, আজি আমি এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকৰ লগত আলোচনা কৰিম। আপোনালোকে আমাৰ ভিডিঅ'টো ক'তো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকিব, আৰু যদি এতিয়ালৈকে আপোনালোকে মোৰ এডভাইজ অসম নামৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক, যাতে আমাৰ আহিবলগীয়া নতুন ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যনটো বা সম্বেদ আপোনালোকে পাই সকলোতকৈ আগত। তো আহক, পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ফ্ৰেণ্ডছ, আপোনালোকে যেতিয়া আপোনালোকৰ ভোটাৰ আইডিখন ভেৰিফিকেশ্যন কৰিছিল, ভেৰিফিকেশ্যন কৰাৰ পিছত কিছুমান বস্তু আপোনালোকে ভুল হিচাপত আপোনালোকে ছাবমিট কৰি পেলাইছিল। ছাবমিট কৰি দিয়াৰ পিছত আপোনালোকে চিন্তিত হৈছিল যে মই এতিয়া কি কৰিম, এতিয়াতো মই ছাবমিট কৰিছোঁ, এতিয়া আকৌ এইটো শুদ্ধ কৰিব পাৰিমনে। তো আপোনালোকৰ চিন্তাৰ কোনো কাৰণ নাই, আপোনালোকে এতিয়া বিয়লৰ ওচৰত যিখন চেকলিষ্ট আহিছে এই চেকলিষ্টখন আপোনালোকে ফিল আপ কৰি দিয়ক। আপোনালোকৰ যিটো আপোনালোকে ভুল কৰিছিল, যেনে ডেট অফ বাৰ্থটো ভুল কৰিছে, আপোনালোকৰ ৰিলেটিভৰ নামো ভুল কৰিছে, বা আপোনালোকৰ যদি আপুনি যিকোনো এটা বস্তু ভুল কৰিছে তেতিয়া আপুনি চিন্তা কৰাৰ কোনো কাৰণ নাই। আপুনি আপোনাৰ বিয়লৰ ওচৰত যিখন চেকলিষ্ট আহিছে, বিয়লৈ আপোনাৰ ঘৰত আনি দিছে যিখন চেকলিষ্ট, এই চেকলিষ্টখন আপুনি বিয়লৰে দি আপুনি ফিল আপ কৰি পেলাই আপুনি দি দিয়ক। আপোনাৰ যিটো শুদ্ধ হৈছে আপুনি শুদ্ধ কৰি দিয়ক, লগতে এখন ডকুমেণ্টছ, যদি আপুনি ৰিলেটিভৰ নাম ভুল কৰিছে তেন্তে ৰিলেটিভৰ শুদ্ধ নামৰ এটা আপোনালোকে আইডি প্ৰুফ এটা দিয়ক, আৰু যদি আপুনি আপোনাৰ যদি ডেট অফ বাৰ্থ, জন্মৰ ডেটো আপুনি ভুল কৰি পেলাইছে তেন্তে আপুনি এতিয়া আপোনালোকৰ ডেট অফ বাৰ্থখন আপোনালোকে জেৰক্স কৰি এটা কপি বিয়লক দিয়ক। তো ফ্ৰেণ্ডছ, যদি আপুনি আপোনাৰ ভোটাৰ আইডিখন এনেকৈ আপোনালোকে যদি কাৰেকশ্যন কৰি পেলাই বিয়লৰ চেকলিষ্টখনত যদি আপুনি সুন্দৰকৈ কাৰেকশ্যন কৰি দি দিয়ে বিয়লৰ ওচৰত জমা, তেন্তে আপোনালোকৰ যেতিয়া আগন্তুক দিনত আপোনাৰ ভোটাৰ লিষ্ট আহিব, এই ভোটাৰ লিষ্টখনত আপোনালোকৰ এতিয়া যেনেকৈ আপুনি নাম কাৰেকশ্যন কৰি দিব, এনেকৈ আপোনালোকৰ কাৰেকশ্যন হিচাপত আপোনালোকৰ নাম আহিব। আপোনালোকে ভোটাৰ লিষ্টত আপোনালোকৰ যিটো নাম শুদ্ধ কৰি দিব, শুদ্ধ নামটো আহিব। তো ফ্ৰেণ্ডছ, আপোনালোকে এটা কাম কৰিব, যেতিয়া আপোনালোকৰ চেকলিষ্টখন আনি আপোনালোকৰ বিয়লৈ আপোনালোকৰ ঘৰত দিব, আপোনালোকে সুন্দৰকৈ এইখন ফিল আপ কৰি দিব, আপোনালোকে তাতে এটা চহী কৰি দিব, চহী কৰি দি পেলাই আকৌ বিয়লক সমজাই দিব। আপোনালোকে এনেকৈ আপোনালোকৰ এই যিখন চেকলিষ্ট আপোনালোকৰ ওচৰত আহিব, আপোনাক বিয়লৈ দিব, এই চেকলিষ্ট আপোনালোকে সুন্দৰকৈ ফিল আপ কৰি দিব। তো আপোনালোকে আমাৰ ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে লাইক কৰি দিব, যদি আপোনালোকে এতিয়ালৈকে মোৰ এডভাইজ অসম নামৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু ভিডিঅ'টো জনহিতাৰ্থে আপোনালোকৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব। তো আজিৰ ভিডিঅ'টো আছিল ইমানেই, ধন্যবাদ।